এই নেতাবিলাকৰ এতিয়াই ইমান হেৰি, তেওঁলোকে আমাক কি দিব? নিৰ্বাচনৰ গৰম বতাহ, বিৰোধী নাই কোনো, বিৰোধী পাৰ্টি থাকি কি লাভ আছে? তেওঁ বিজেপিতে যোগদান দিব, ভোটাৰো হাজো, প্ৰাৰ্থী যিটো প্ৰাৰ্থী ভাল সেইটো আমাৰ মনোবুদ্ধি দিয়ে, আমি তাকে দিম। আমাৰ যাত্ৰা আজি ট্ৰেইনেৰে। তেনেহলে আহক, আপোনাৰ মতত তেওঁলোকৰ কথা আমি জানো, কেনেকুৱা প্ৰাৰ্থী বিচাৰে, কি ধৰণৰ চৰকাৰ এখন বিচাৰে, তেনেহলে ট্ৰেইনত উঠো। ৰেল যাত্ৰীৰ মনৰ কথাৰে আপোনাৰ মত আজি নিশা 10:30 বজাত।